আজি ৰাতিপা ব্ৰাছ কৰি কৰি ভাবি আছো মোৰ মুৰগী গিতা কোন দিনা ডাঙৰ হ'ব কাৰণ মই মুৰগী বেছি আইফোন 15 প্ৰ ম্যাক্স কিনিম বুলি ভাবিছো কেমনে তুমি তাৰ পিছত এই বাগে সাগালো সানাতি কি লাৰি আছে হিহে জানে এই বাগে ভুজিয়া সাহত দুবাই নয়নক বাতি চা দি হাতত ভুজিয়া দি আমি চাহ খাবলে আৰম্ভ কৰিলো তাৰ পিছত মাছৰ খাৰেটো লৈ গৈ মাছ বাছি বোলে ফাইনেলি বাহিৰলৈ আগমন কৰিলো তাৰপিছত ফাইনেলি এনেদৰে মাছখিনি বেছি তাত তেল নিমখ হালধি দি ভালদৰে সানি ললো তাৰ পিছত ছাগাল ধৰক দিবলৈ মই পথাৰলৈ আগমন কৰিলো পৃথিৱীত কিবা পকা লগা বেমাৰ আছে যদি সেইটো হৈছে কাৰণ মই 3 মাহ এনেদৰে আহি আছো তথাপিতো ভাল পোৱা নাই ফাইনেলি মজাকৈ এনেদৰে গাটো ধুই মই দুলানহঁতৰ দোকানলৈ চাহ খাবলৈ আগমন কৰিলোঁ তাৰপিছত এনেদৰে মজাকৈ চাহ তাহ খাই মই ঘৰলৈ আগমন কৰিলোঁ ঘৰলৈ আহি মই ভাতখিনি খাই মই মোৰ মিনি ব্লগখিনিতে শেষ কৰি দিলোঁ।